এই মুহূর্তৰ এটা বিশেষ খবৰ মুছলমান মহিলাৰ বাবে মাত মাতি কাৰাগাৰত থকা নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা আমি জনাইছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইৰাণী মহিলাৰ নিৰ্যাতনৰ বিৰুদ্ধে আৰু অধিকাৰৰ বিৰুদ্ধে আমি পুনৰ কৈছো ইৰাণী মহিলাৰ অধিকাৰৰ বাবে ক্ষমা কৰিব ইৰাণী মহিলাৰ অধিকাৰৰ বাবে যুঁজ দিয়া অন্যতম সেনানী নাৰ্গিস মহম্মদী কাৰাগাৰত থকাৰ সময়তে নাৰ্গিসে লাভ কৰিছে শান্তিৰ নোবেল বঁটা নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইৰাণী মহিলাৰ নিৰ্যাতনৰ বিৰুদ্ধে মাত মাতি আহিছিল ইৰাণৰ মহিলাৰ অধিকাৰৰ বাবে যুঁজ দি আহিছিল অধিকাৰৰ বাবে দীৰ্ঘদিনৰ পৰা সংগ্ৰাম কৰি আহিছিল নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা ইৰাণৰ মহিলাৰ অধিকাৰৰ বাবে যুঁজ দিয়া অন্যতম সেনানী নাৰ্গিস মহম্মদীলৈ শান্তিৰ নোবেল বঁটা নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল ইৰাণী মহিলাৰ ওপৰত যি নিৰ্যাতন সেই নিৰ্যাতনৰ বিৰুদ্ধে দীৰ্ঘদিনৰ পৰা মাত মাতি আহিছিল সংগ্ৰাম চলাই আহিছিল নিৰৱচ্ছিন্নভাৱে তেওঁ যি যুঁজ সেই যুঁজ তেওঁ চলাই আহিছিল হাজাৰ প্ৰতিঘাতকো নেওচি তেওঁ চলাই আহিছিল এই সংগ্ৰাম আৰু অৱশেষত সেই সংগ্ৰামক যেন স্বীকৃতি দিয়া হৈছিল নোবেল দিয়া হৈছে শান্তিৰ নোবেল 2023 বৰ্ষ সমগ্ৰ বিশ্বতে এতিয়া জিলিকিল নাৰ্গিস মহম্মদী মুছলমান মহিলাৰ অধিকাৰৰ বাবে দীৰ্ঘদিনৰ পৰা বহু ঘাত প্ৰতিঘাত নেওচি তেওঁ সংগ্ৰাম চলাই আহিছে আৰু সেই সংগ্ৰামক দিয়া হৈছে স্বীকৃতি ইৰাণৰ মহিলাৰ অধিকাৰৰ বাবে যুঁজ দিয়া অন্যতম সেনানী হৈছে নাৰ্গিস মহম্মদী আৰু নাৰ্গিস মহম্মদীলৈ 2023 বৰ্ষৰ শান্তিৰ নোবেল বঁটা এই মুহূৰ্তৰ এটা বিশেষ খবৰ